অৰুণাচলত বিজেপিৰ অভূতপূৰ্ব বিজয়। কংগ্ৰেছৰ বেলি মাৰ্গল অৰুণাচল প্ৰদেশত। 60 আসনযুক্ত অৰুণাচল বিধানসভা নিৰ্বাচনত নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰে বিজেপি দলে জয়লাভ কৰিছে। 2019 চনত 41 আসন লাভ কৰা অৰুণাচল বিজেপি দলে এইবাৰ লাভ কৰিলে 44 আসন। প্ৰায় 2 যুগ ধৰি পাহাৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশত ৰাজত্ব কৰি অহা কংগ্ৰেছ দলৰ শোচনীয় পৰাজয়ে অন্ত পেলালে দলটোৰ প্ৰভুত্ব। মুখ্যমন্ত্ৰী পেমা খাণ্ডু নেতৃত্বাধীন চৰকাৰৰ সবল নেতৃত্বৰ বাবেই পুনৰ শাসনলৈ অহাৰ সুযোগ দিলে অৰুণাচলৰ জনতাই। অৱশ্যে জাতিগত ভাবাবেগৰ বাবে কেইবাজনো জিকিবলগীয়া প্ৰাৰ্থী এবাৰ পৰাজিত হ'ল অৰুণাচল প্ৰদেশৰ নিৰ্বাচনত। পাৰ্টি অৰ আপোনাৰ অনৰেবল প্ৰাইম মিনিষ্টাৰ শ্ৰী নৰেন্দ্ৰ মোদী জীকে আশীৰ্বাদ সে জো ডেভেলপমেণ্ট পিছলে 8-10 সালো মে অৰুণাচল প্ৰদেশ মে হোৱা হে ये उसी का ही एक रिफ्लेक्शन है। पब्लिक ने उस काम किया हुआ, पार्टी ने जो काम किया है उसको धन्यवाद देते हुए भारतीय जनता पार्टी को एक थम्पिंग मेजोरिटी के साथ में इस राज्य में दोबारा भारतीय जनता पार्टी का सरकार बनाने का यहाँ में निर्णय जो है वो दे दिया है। विरोधी मात्र 16 সন্তুষ্ট থাকিল অৰুণাচল। ইয়াৰ ভিতৰত প্ৰথমবাৰৰ বাবে NCPয়ে পালে 3 আসন। পাহাৰীয়া দল NPPয়ে পালে 5 আসন। লগতে 3 নিৰ্দলীয় প্ৰাৰ্থীয়ে জয়লাভ কৰিছে। এইবাৰ নিৰ্বাচনত ৰণত পৰিল বিজেপিৰ কেইবাজনো মন্ত্ৰী আৰু বিধায়ক। খাণ্ডু চৰকাৰৰ শিক্ষামন্ত্ৰী তাবা তেদি পৰাস্ত হয় NCPৰ প্ৰাৰ্থীৰ হাতত। ভালুকপুং সমষ্টিৰ বিধায়ক কুমচি চিডিছ পৰাস্ত হৈছে। লিমৰবা সমষ্টিৰ বিধায়ক নিয়ামাৰ কাৰবাকো পৰাস্ত হৈছে। দৈমুখ সমষ্টিৰ বিধায়ক টানা হালি তাৰাও এইবাৰ পৰাস্ত হৈছে। লক্ষণীয়ভাৱে এইবাৰ অৰুণাচল বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলে মাত্ৰ 19 আসনতহে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। ৰাজ্যখনৰ দুই শক্তিশালী ৰাজনৈতিক দল NPP আৰু NCPয়ে কংগ্ৰেছতকৈ বেছিহে প্ৰভুত্ব দেখুৱাবলৈ সক্ষম হ'ল এইবাৰৰ নিৰ্বাচনত। যি প্ৰকাৰ চে অৰুণাচল আৰু আমাৰ নৰ্থ ইষ্ট কে জনতা কো প্যাৰ কৰতে হে, আমাৰ অনৰেবল প্ৰাইম মিনিষ্টাৰ চাহাব আমাৰ জনতা কা প্ৰব্লেমছ কো ও সমজতে হে, উসকো ও এড্ৰেছ কৰতে হে, तो ये एक अच्छा एक इंडिकेशन है। अभी 4 में MPs का भी काउंटिंग होगा, तो आप सबको पता है कि अरुणाचल प्रदेश का दूसरा नाम है लैंड ऑफ राइजिंग सन, उगता सूरज का भूमि है। तो उगता सूरज का भूमि से भारतीय जनता पार्टी ने एक विजेता हम लोग ने प्राप्त किया है। इसी दिशा में अपना 4 में भी अपना भारतीय जनता पार्टी का सरकार दिल्ली में बनेंगे और अपना यशस्वी प्रधानमंत्री नरेंद्र मोदी जी বিজেপি দলে নিৰংকুশ সংখ্যাগরিষ্ঠতা লাভ কৰি চৰকাৰ গঠন কৰাটো নিশ্চিত হৈ পৰিছে অৰুণাচলত। ভাৰত চীন সীমান্তৱৰ্তী অতিশয় গুৰুত্বপূৰ্ণ ৰাজ্য অৰুণাচলত বিজেপিৰ পুনৰ চৰকাৰ অহাটোৱে চীনৰ বাবেও প্ৰেৰণ কৰিছে বিশেষ বাৰ্তা, কিয়নো পাহাৰীয়া ৰাজ্যখনৰ পৰা মোদী মন্ত্ৰীসভাত অৰুণাচলৰ সাংসদ কিৰেণ ৰিজিজুক অন্তৰ্ভুক্তিয়ে অধিক শক্তিশালী কৰিছে অৰুণাচল বিজেপিৰ হাত। অৰুণাচলৰ পৰা নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।